এই মুহূৰ্তে এটা ব্ৰেকিং প্ৰসংগ হৈছে কাৰ্পিয়াংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন ৰাজ্যিক নিৰ্বাচন আয়োগত সৰ্বদলীয় বৈঠক সম্পন্ন জুনমাহৰ মাজভাগত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা কাৰ্পিয়াংলং অটোনমাস কাউন্সিলৰ নিৰ্বাচনক লৈ হাজু শাসকীয় দল 11 মেৰ পাছত নিৰ্বাচনক লৈ জোৰদাৰ প্ৰস্তুতি চলাব বিজেপিয়ে পৰিষদৰ 100% আসন দখলৰ লক্ষ্য হৈছে দলটোৰ এই কথা জনালে নিৰ্বাচনী সমন্বয়ৰক্ষী কমিটিৰ অধ্যক্ষ ডক্টৰ ৰণজ পেগুৱে আমি পুনৰ এবাৰ উল্লেখ কৰিছোঁ এই মুহূৰ্তৰ এটা পলিটিকেল ব্ৰেকিং প্ৰসংগ হৈছে কাৰ্বিয়াংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন ৰাজ্যিক নিৰ্বাচন আয়োগত সৰ্বদলীয় বৈঠক সম্পন্ন জুন মাহৰ মাজভাগত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে কাৰ্বি অটোনমাস কাউন্সিলৰ নিৰ্বাচনক লৈ সাজু হৈ পৰিছে শাসকীয় দল 11 মেৰ পাছত নিৰ্বাচনক লৈ জোৰদাৰ প্ৰস্তুতি চলাব বিজেপিয়ে পৰিষদৰ 100% আসন দখলৰ লক্ষ্য হৈছে দলটোৰ আৰু এই কথা জনাইছে নিৰ্বাচনী সমন্বয়ৰক্ষী কমিটিৰ অধ্যক্ষ ডক্টৰ ৰণজ পেগুৱে আৰু এই সন্দৰ্ভত অধিক তথ্যৰ বাবে আমি ফোনযোগে সংযুক্ত হৈছোঁ জ্যেষ্ঠ সাংবাদিক মুকুট ৰয়ৰ সৈতে মুকুট ৰয় যিহেতু চৰ্চা চলিছিল যে কাৰ্বিয়াংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন কেতিয়া অনুষ্ঠিত হ'ব তাক লৈ বিশেষকৈ দেখিবলৈ পোৱা গৈছিল ৰাজনৈতিক দলৰ মাজত এক প্ৰকাৰ যেন তৎপৰতা আৰম্ভ হৈছিল কিন্তু তাৰ মাজতে ৰাজ্যিক নিৰ্বাচন আয়োগত অনুষ্ঠিত হয় সৰ্বদলীয় বৈঠক আৰু জুন মাহৰ মাজভাগত নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনাই দেখা দিছে এই বৈঠকৰ পাছতেই এই মুহূৰ্তত অধিক তথ্য কি জনাব কাৰ্বি অটোনমাছ কাউন্সিলৰ নিৰ্বাচন সন্দৰ্ভত হয় পাঠ ইতিমধ্যে যে কাৰ্বিয়াংলং স্বায়ত্তশাসিত পৰিষদ আছে এই পৰিষদৰ কাৰ্যকাল শেষ হবলৈ আৰু মাত্ৰ কেইটামান দিন বাকী আৰু এনে এক পৰিপ্ৰেক্ষিতে ৰাজ্যিক নিৰ্বাচন আয়োগে পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে আৰু ইয়াৰ পৰিপ্ৰেক্ষিততে ইতিমধ্যে যি সৰ্বদলীয় বৈঠক অনুষ্ঠিত কৰিব লাগে এই বৈঠক বিভাগীয় যি নিৰ্বাচন আয়োগৰ নিয়ম আছে এই নিয়ম অনুসৰি বিধি অনুসৰি ইতিমধ্যে সম্পন্ন কৰিছে আৰু জুন মাহৰ মাজভাগতে নিৰ্বাচন অনুষ্ঠিত কৰাৰ প্ৰায় সিদ্ধান্ত চূড়ান্ত কৰিছে কিন্তু এই ক্ষেত্ৰত যদিও এই মুহূৰ্তলৈকে নিৰ্বাচনৰ দিন বাৰ তাৰিখ ঘোষণা কৰা হোৱা নাই আৰু জুনৰ মাজভাগতে এই নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা প্ৰবল আৰু এইখিনিতে এটা কথা উল্লেখ কৰিব লাগিব যিহেতু কাৰ্বিয়াংলং স্বায়ত্তশাসিত পৰিষদ বৰ্তমানে বিজেপিৰ দখলতে আছে আৰু পুনৰবাৰ এই পৰিষদখন বিজেপিয়ে দখল কৰাৰ স্বাৰ্থত যোৱা 3 মে'ত ৰাজ্যিক বিজেপিৰ সভাপতি প্ৰৱেশ কলিতাই এখন নিৰ্বাচনী সমন্বয়ৰক্ষী সমিতি গঠন কৰি দিছে আৰু এই সমন্বয়ৰক্ষী সমিতিৰ সমন্বয়ক হিচাপে তেওঁ নিযুক্তি প্ৰদান কৰিছে শিক্ষামন্ত্ৰী ডাক্টৰ ৰণজ পেগু আৰু লোকসভাৰ সাংসদ ডাক্টৰ ৰাজদীপ ৰাগ আৰু ইয়াৰ উপৰি এই কমিটিখনত মন্ত্ৰী পীযুষ হাজৰিকা মন্ত্ৰী যোগেন মোহন বিধায়ক নৱকুমাৰ দলে যি দলৰ উপসভাপতি অশোক ভট্টৰায় কাৰ্বিয়াংলং জিলাৰ জিলা প্ৰভাৰী বিজয় কুমাৰ গুপ্তা কাৰ্বিয়াংলং জিলা প্ৰভাৰী ৰাজকুমাৰ শৰ্মা আপোনাৰ ডিমা হাছাৰ বিধায়িকা নন্দিতা গাৰ্লছা ডিষ্ট্ৰিক্ট যি সহপ্ৰভাৰী আছে কাৰ্বিয়াংলং জিলাৰ পংকজ বৰপৰা অনুৰোধ ধৰণে কাৰ্বিয়াংলঙৰ যি সভাপতি দমচিং টেৰং আৰু সন্দীপ ৰহাঙক লৈ এখন এই সমন্বয়ৰক্ষী সমিতি গঠন কৰিছে আৰু এই সমন্বয়ৰক্ষী সমিতিখনে অহা 11 মে'ৰ পৰা কাৰ্বিয়াংলঙৰ যি নিৰ্বাচনৰ প্ৰস্তুতি এই প্ৰস্তুতি জোৰদাৰ কৰি তুলিব বুলি ইতিমধ্যে উল্লেখ কৰিছে কাৰণ কিয়নো অহা 10 মে'ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰৰ প্ৰথম বৰ্ষপূৰ্তি অনুষ্ঠান আছে আৰু এই বৰ্ষপূৰ্তি অনুষ্ঠানৰ পিছতে যি কাৰ্বিয়াংলং স্বায়ত্তশাসিত পৰিষদ আছে এই পৰিষদৰ নিৰ্বাচনৰ বাবে শাসকীয় বিজেপিৰ যিসকল নেতৃত্ব আছে নেতৃত্ব পাহাৰীয়া জিলাখনত বাহৰ পৰাৰ যথেষ্ট সম্ভাৱনা আছে বুলি ইতিমধ্যে উল্লেখ কৰিছে অনুৰোধ ধৰণে অন্যান্য যি ৰাজনৈতিক দলসমূহ আছে কংগ্ৰেছকে আদি কৰি যি বিৰোধী পক্ষৰ দলসমূহ আছে এই দলসমূহে এই মুহূৰ্তত নিৰ্বাচনলৈ প্ৰস্তুতি অব্যাহত ৰাখিছে অৱশ্যে নিৰ্বাচনৰ দিন বা ঘোষণা কৰাৰ পিছত কোনে এই পৰিষদৰ নিৰ্বাচনৰ কাৰণে প্ৰাৰ্থিত্ব লাভ কৰে বা কোনে পৰিষদ দখল কৰে সেয়া জানিবলৈ আমি আৰু অপেক্ষা কৰিব লাগিব মুকুট ৰয় কিন্তু তাৰ মাজতে এটা প্ৰশ্ন আপোনাক সুধিব বিচাৰিছো আপুনি যিখিনি কথা উল্লেখ কৰিলে বা যিখিনি তথ্য জনালে সেই কথাৰ পৰা এটা কথা অনুমান কৰিব পাৰি যে এক প্ৰকাৰ বিজেপিয়ে কাৰ্বিয়াংলং অটোনমাছ কাউন্সিল দখলৰ বাবে এক প্ৰকাৰ ৰণকৌশল ইতিমধ্যে তেওঁলোকে প্ৰস্তুত কৰিছে মুকুট ৰয় নিশ্চিতভাৱে এই বিষয়ত আমি কেইবাগৰাকীও নেতৃত্বৰ লগত বাৰ্তালাপ কৰিছিলোঁ আৰু এই বাৰ্তালাপৰ সময়তে লগতে যি সমন্বয়ৰক্ষী সমিতি গঠন কৰিছে এই সমন্বয়ৰক্ষী সমিতিৰ অন্যতম মুখ্য সমন্বয়ক ডাক্তৰ ৰণজ পেগুৱে এটা কথা উল্লেখ কৰিছে যে
2014 চনৰ পৰা এই পৰ্যন্ত যি সমূহ ৰাজ্যত নিৰ্বাচন অনুষ্ঠিত হৈ আহিছে, এই নিৰ্বাচনসমূহত শাসকীয় বিজেপিয়ে নিৰংকুশ সংখ্যাগরিষ্ঠতা লাভ কৰা বুলি তেওঁ দাবী কৰিছে। গতিকে আৰু প্ৰতিটো নিৰ্বাচনকে শাসকীয় বিজেপিয়ে এক প্ৰকাৰ তেওঁলোকে অগ্নি পৰীক্ষা হিচাপে গণ্য কৰে আৰু তাৰ কাৰণে তেওঁলোকে যেতিয়া নিৰ্বাচনৰ দিনটো শেষ হয় বা ফলাফল ঘোষণা হয় অন্য ৰাজনৈতিক দলসমূহে যিধৰণে আনন্দ উল্লাসত মত্ত থাকে নিৰ্বাচনত জয় হোৱাৰ পিছত, তাৰ বিপৰীতে বিজেপিয়ে পুনৰ সাংগঠনিক কাম কাজ কৰাৰ কাৰণে তেওঁলোকে লাগি পৰে আৰু সেই অনুৰূপ অনাগত কি 5 বছৰ নিৰ্বাচন অনুষ্ঠিত হয় এই নিৰ্বাচনৰ কাৰণে প্ৰস্তুতি চলায়। সেই সেই অনুসাৰে কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদৰ যি সমাগত নিৰ্বাচন আছে, এই সমাগত নিৰ্বাচনৰ কাৰণেও শাসকীয় বিজেপিয়ে পূৰ্বৰে পৰা প্ৰস্তুতি চলাইছে আৰু এই প্ৰস্তুতি অহা 11ৰ পৰা পূৰ্ণগতিত চলিব বুলি ইতিমধ্যে স্পষ্ট কৰিছে। গতিকে নিৰ্বাচনৰ যি দিন বাৰ ঘোষণা হ'ব, এই দিন বাৰ ঘোষণা হোৱালৈ আনুষ্ঠানিক ঘোষণাৰ বাবে আমি নিশ্চিতভাৱে অপেক্ষা কৰিব লাগিব। পাৰ্থ মুকুট, এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক সবিশেষ তথ্য জনোৱাৰ বাবে। আমি পুনৰ এবাৰ উল্লেখ কৰিছোঁ, কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদৰ যি সমাগত নিৰ্বাচন আৰু সেই নিৰ্বাচনৰ বাবে সৰ্বদলীয় বৈঠক অনুষ্ঠিত হয়, ৰাজ্যিক নিৰ্বাচন আয়োগত সৰ্বদলীয় বৈঠক সম্পন্ন হয়। এই মুহূৰ্তত এটা ভাষ্য আছে সমগ্ৰ বৈঠক সন্দৰ্ভত, সেই ভাষ্যটো আগবঢ়াইছোঁ। কমিটিখন গঠন হৈছে মাত্ৰ, আৰু আজি মই গম পাইছোঁ যে ৰাজ্যিক নিৰ্বাচনী আয়োগে এখন সৰ্বদলীয় সভা অনুষ্ঠিত কৰিছিলে, তাত কিছুমান সিদ্ধান্ত গ্ৰহণ কৰিছে। তাৰিখ এতিয়াও ঘোষিত হোৱা নাই, কিন্তু জুন মাহৰ মাজভাগতে নিৰ্বাচন অনুষ্ঠিত হ'ব বুলি আমি আশা ৰাখিছোঁ। গতিকে এইখন কোৰ্ডিনেশ্যনটো দলৰ ফালৰ পৰা গঠন কৰি দিয়া হৈছে, তো দলৰ সভাপতিৰ নীতি নিৰ্দেশনা মতে আমি কামখিনি আগবাঢ়োঁ। নিৰ্বাচনৰ কাৰণে দলটো সদায় প্ৰস্তুত হৈয়ে থাকে, গতিকে কাৰ্বি আংলঙৰ ক্ষেত্ৰতো আমি সম্পূৰ্ণৰূপে প্ৰস্তুত। প্ৰাৰ্থী বাছনি দলে চূড়ান্ত কৰিব আৰু তাৰপিছত নমিনেশ্যন দিব, ইলেকশ্যন অনুষ্ঠিত হ'ব। ইলেকশ্যনত আমি 100ৰ ভিতৰত 100% আসনত জয় লাভ কৰিম, ইমানেই কথা। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।